Quarantine centers at Haflong denotified. Inmates shifted to Haflong Government College Girls Hostel. Considering the people's inconvenience, quarantine centers at hostel of Haflong vacated and all the inmates were shifted to girls' hostel of Haflong Government College at Haflong today. और कुछ तो प्रॉब्लम नहीं है भैया मेरे लिए में कितने दिन उधर में रहेंगे कुछ टूटी फूटी तो नहीं हुआ खाना पीना सब ठीक है क्या क्या खिला था तो चार पाँच दिन से इधर में कुछ प्रॉब्लम तो नहीं है कितने दिन रहने जाएगा बोला खाना पीना में रहने में कुछ सफल तो नहीं है A total 325 people are kept in institutional quarantine centers at Haflong, Mahur, etc. After discharging 45 people, meanwhile a positive case was detected of age 23 male of Mahur, Dimahasao, who boarded Chennai Jiribam train at Chennai on 20 May 2020, deboarded at Badarpur on 24-5-2020. The sample was collected on 24 May 2020. He is presently in Maruti Hotel Quarantine Facility Center in Kachar with present status asymptomatic. Yvonne Teron, Assistant Commissioner and also Nodal Officer for Dimahasao COVID-19, talking to the media said that all the frontline warriors of COVID-19 have been working selflessly day to fight corona despite various constraints. He assured that his entire team along with the line unitedly working at this point of crisis. It is expected that more than 500 of people from various places from outside Northeast India would be reaching Dimahasao and arrangement of accommodations for them, though challenging but being taken care priority basis. এক্সেক্ট অর্ডারটো নহয় কিন্তু আমাৰ মানে আমাক তাত ডিচিছৰ পৰা অৰ্ডাৰ আহিছিলে যে খালী কৰিব লাগে তাত আৰু তাত দহজনমান আমাৰ মানে মাইকীগৰাকী আছিলে তাৰপিছত সিহঁতক আমি ভাবিছোঁ এটা অলপ এটা চুইটেবল লোকেশ্যনত দি দিম কাৰণ সেইটো সময়টো তেতিয়াহ'লে পাব্লিকৰ কাৰণে ইনকনভিনিয়েঞ্চ নহ'ব সেইকাৰণে এইটো মতে আমি ডিচিছৰ অৰ্ডাৰ দিছিলে সেইটো মতে আমি অসমটো খালী কৰি আছোঁ তেখেতক আমি গাৰ্লছ কলেজত পঠাই দিম গাৰ্লছ গভৰ্ণমেণ্ট কলেজত মানে গাৰ্লছ হোষ্টেলত পঠাই দিম গভৰ্ণমেণ্ট বয়জ স্কুলটো আমিতো ছেট আপ কৰিলোঁ তাত আমাৰ এতিয়া বৰ্তমান 119 আছে 119 তাত কেপাচিটিও আছে আমি তাতো অল্টাৰনেট টয়লেটছ বনাইছোঁ এতিয়া আমি এনেকুৱা আমাৰ মানে থিংকিংটো এনেকুৱা যে আমি মাছ কোৱাৰেণ্টাইনতে আমি বেছি ফ'কাচ দিম কাৰণ এতিয়া চবকে মানে আমি যে ছিংগল বেড দিম ছিংগল ৰুম আৰু ছিংগল এটেচ টয়লেট দিয়াটো সেইটোতো মানে ইমান কনচিডাৰিং দ ইনফ্ৰাষ্ট্ৰাকচাৰ অফ লগ ইমান পচিবলো নহ'ব সেইটো মতে আমি
কৰাইছো আৰু এটা কোৱাৰেণ্টাইন পিৰিয়ডো শ্বৰ্ট হৈ গ'ল 70 হৈ গ'ল ইকন হেইটো মতে আমি সোৱাব কালেকশ্যনৰ মতে জলদি কৰিম আৰু যদি যা নেগেটিভ হয় আমি ডিছচাৰ্জ কৰিম গতিকে কোৱাৰেণ্টাইন ছেটো যেতিয়া আমাৰ তাত হাফলো যদি হটোছ কিটা যদি কাম কৰো আমাৰ তাত 8 থাকিব লাগে 8 তাৰপিছত আমাৰ মই এক্সেক্ট কাউণ্ট নাই মানে মন নাই কিন্তু মানে 8 থাকিব 8 টু 10 8 টু 10 ডিষ্ট্ৰিক্ট আৰু গোটেই ডিষ্ট্ৰিক্ট আজি দিনত 2 3 চাৰি পাঁচ ছয় আঠ আঠ মোৰ কাউণ্টত আঠটাটো আছে কিমান হেৰি মানে ইনমেক্স কিমান হ'ব ইনমেক্সটো এতিয়া আমাৰ আছিলে 299 299 কিলো তাৰপিছত আগৰ কিতাপ আছিলে আগৰ কিতাপ আমি ৰিলিজ কৰিছোঁ 299 কিলো এইটো ফিগাৰটো ফ্লাকচুৱেট হ'ব কাৰণ আজি আকৌ আমি হেৰি আজি আপোনালোকে গম পাইছে ডিচাৰ্জ বৰ্ডৰ পৰা আমাৰ 45 জনক আমি ৰিলিজ কৰিব লাগে সেইকাৰণে এই 45 জনক যদি ৰিলিজ কৰোঁ যদি কৈ দিওঁ 299 300 ধৰি লওক 255 মান থাকি যাব কিন্তু আজিও কিন্তু আকৌ আহি আছে আমি গাড়ী পঠাইছোঁ লামডিঙত লামডিং চাপৰ মুখত মানে আমাৰ মানে সদায় দেৰি ৰাতি মানে আমি গাড়ী পঠাই থাকোঁ ৰাতিতে ট্ৰেইনবিলাক আহে তাৰপিছত মানুহকেইটা লৈ আজি এজ পাৰ লিষ্ট 17 আছে মানে পাব্লিক কাৰণেতো আমিতো ঘৰে আমিতো পাব্লিক চাৰ্ভেণ্টছ হয় আমিতো পাব্লিকৰ ইণ্টাৰেষ্ট ইজ আ ফৰমষ্ট ফৰমষ্ট ডিউটি সেইকাৰণে আমি পাব্লিকৰ ইণ্টাৰেষ্ট এইটো যে আমি যিমান পাৰোঁ পাব্লিকৰ এইটো ক'ম যে আপোনালোকে পেনিক হ'ব নালাগে মিছ ইনফৰ্মেশ্যন এইবিলাক ইউ শ্বুড নট ট্ৰাষ্ট মিছ ইনফৰ্মেশ্যন মেক এন কিবা এটা ইনফৰ্মেশ্যন পালেও আপোনালোকে মানে ফাৰ্ষ্ট এইটো ভেৰিফাই কৰিব আপোনালোকে ৰাইজৰ ওচৰত যদি কিবা এটা যদি কিবা হয় আপোনাৰ নিজৰ ৰিলেভেণ্ট অথৰিটিজকো সুধিব আৰু পেনিক হ'ব নালাগে পাব্লিক আমি উই আৰ ডুইং আৰ বেষ্ট টু এনশ্যৰ দেট দিছ পাৰ্টিকুলাৰ ডিজিজ ইজ কণ্টেইন এট দ্য চেম টাইম আমি মানে যোনবিলাক আহিছে সিহঁতে বহুত কষ্ট কৰি আহিছে আপুনি ইয়াতে চাৰিদিন পাঁচ দিনলৈ মই ৰিপৰ্টছটো আপোনালোকে গম পাইছে মোৰ মতে খাব ট্ৰেইনতো মানে খোৱা চোৱা মানে ইমান ভালকৈ নাপায় সেইটো জন মিনি পাই যোন আমি এইটো শুনিছোঁ সেইকাৰণে আমি আমাৰ কনচাৰ্ণটো এইটো যে আমি যোনবিলাক আহিছে সিহঁতক আমি অষ্ট্ৰচাইজ কৰিব নালাগে সিহঁতক আমি ক্ৰিমিনেল লিষ্টত চাব নালাগে সিহঁতে আমাৰে মানুহ হয় আমাৰ ল'ৰা ছোৱালী যোনে মানে বাহিৰত গৈছে ইয়াত অপৰচুনিটি সিহঁতে বাহিৰত নতুন নতুন অপৰচুনিটিজ কাৰণে সিহঁতে গৈছে সৰু সৰু ল'ৰা সিহঁতে ক'ৰবাত ব্লু কালাৰ ইণ্ডাষ্ট্ৰিজত কাম কৰে সিহঁতৰ কাৰণে মানে সিহঁতে যেতিয়া ইয়াত আহিব আমাৰ আমি সিহঁতক ৱেলকাম কৰিব লাগে বাট এট দ্য ছেফ ডিষ্টেঞ্চ কিন্তু বাট উই শ্বুড অলছ' ট্ৰিট দেম এজ আনটাচেবলছ মানে দে আৰ হোম পিপল ইৰিস্পেক্টিভ অফ ট্ৰাইব কাষ্ট ৰিলিজন নজানো সেইকাৰণে আমাৰ আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আৰু মেডিকেল ডিপাৰ্টমেণ্ট আৰু অন্যান্য যিমান পি এইচ চি পি ডব্লিউ ডি চব একেলগে আমি এফৰ্টটো আমি একেলগে কিবা একেলগে মানে ইউনাইট হৈ কিনে আমি কৰি আছোঁ যে সিহঁতে যে যিমান পাৰোঁ আমি ভাল ফেচিলিটিজ আমি দিব পাৰোঁ